গুড মৰ্ণিং গুড মৰ্ণিং ব বহঁতে হাই কাজিয়া নকৰিবি দেই ছাত্ৰ ছাত্ৰীসকলে ক্লাছত একেবাৰে হাই কাজিয়া কৰিব নালাগে হয় ছাৰ আপুনি ঠিকেই কৈছে ছাত্ৰ ছাত্ৰীসকলে ক্লাছত একেবাৰে হাই কাজিয়া কৰিব নালাগে অঁ এই ল'ৰাজন বহুত জ্ঞানী ল'ৰাজন লাগিছে আচ্ছা কওকচোন ছাত্ৰ ছাত্ৰীসকলৰ ক্লাছত কিয় হাই কাজিয়া কৰিব নালাগে কিয়নো পৰীক্ষাত কোনে কাৰ লগত বহিব পাৰে কোনেও নাজানে ছাৰ ঢেদ হাৰামী ল'ৰা ছাত্ৰ ছাত্ৰীসকল কচোন ওঠৰশ ঊনসত্তৰ চনত কি হৈছিল মহাত্মা গান্ধীৰ জন্ম হৈছিল ছাৰ ভেৰি গুড বয় ব আচ্ছা ৰাজু তই কচোন ওঠৰশ বাসত্তৰ চনত কি হৈছিল ছাৰ তেতিয়া মহাত্মা গান্ধীৰ বয়স তিনি বছৰ হৈছিল মই বহিব পাৰোঁ না ছাৰ তই বহিব নালাগে ক'ৰবাত গৈ মোৰ কেজা ৰাজু কচোন যোৱাকালি তই কিয় স্কুললৈ অহা নাই ছাৰ যোৱাকালি মই গাৰ্লফ্ৰেণ্ডক লগ কৰিব গৈছিলোঁ কি কাৰণে য়েছ ছাৰ আৰে মই সুধিছোঁ কি কাৰণে কাৰণে ছাৰ কাৰণে বহুত কাৰণে বহুত ভাল লাগিল কিন্তু বহুত মস্তি লাগিল দেই ছাৰ ঐ হাৰ মিছালা এই বয়সত তই গাৰ্লফ্ৰেণ্ডৰ লগত মস্তি কৰিবলৈ যাও পঢ়া শুনা কৰিবলৈ হ'লে মন নাই পঢ়োঁ নহয় ছাৰ মই বিৰাট পঢ়োঁ পঢ়া শুনা কৰোঁনে নাই এতিয়া প্ৰমাণ দিছোঁ ৰ ইয়াৰ অৰ্থ কচোন কৰ্মদিনীয়ে বাধিকা ৰাস্তাই মা ফলাইছোঁ কদাচোন ক ইয়াৰ অৰ্থ ক জানো ছাৰ জানো ইয়াৰ অৰ্থ জানো মই ক তেনেহ'লে সোনকালে ক ৰাধিকাই নিশ্চয় ৰাস্তাত ফল বিক্ৰী কৰাৰ কাম কৰি আছে ঐ হাৰামী ইয়াৰ অৰ্থ সেইটো নহয় আচ্ছা বেলেগ এটা প্ৰশ্ন সুধিছোঁ ইয়াৰ অৰ্থ কচোন বহুনিমীয়া ব্যতি টানি জন্ম দি ত'ব ছাৰজন মোৰ বৰুৰ কেইবাটাও ল'ৰা ছোৱালী জন্ম হ'ল আৰু সেই আটাইকেইটা ল'ৰা ছোৱালী চাৰিজনত জন্ম হ'ল হৈছে নে ছাৰ ঐ হাৰামী চুপ থাক ওলা ওলা মোৰ ক্লাছৰ পৰা গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং গুড মৰ্ণিং বহা বহা কি হ'ল শইকীয়া ছাত্ৰ ছাত্ৰীসকলক কিয় ইমান গালি দি আছে নক'ব আৰু ছাৰ এটা ল'ৰাই ভালকৈ প্ৰশ্ন উত্তৰ দিব নোৱাৰে এনে কৈছে যদি আপুনি নিজে সুধি চাওক ঠিক আছে সুধিছোঁ ৰ'ব তুমি কোৱাচোন এখন দোকানত দুইডজন কল আছিলে তাৰে তুমি দুইডজন কিনি ল'ৰা দোকানখনত আৰু কল কিমান থাকিল থাকে ছাৰ কেনেকৈ ছাৰ এখন ফল মূলৰ দোকানত কেৱল কলেই নাথাকে নহয় তাত বহুত কিবা কিবি থাকিব আৰু তাত আপেলো থাকিব সোমালোহি অঁ ঠিক আছে ছাৰ তহঁতে গৰু চব এটা প্ৰশ্ন তই ভালকৈ দিব নোৱাৰোঁ এতিয়া মোক লাজত পেলালেই নহয় আচ্ছা তহঁতে কচোন আটাইতকৈ বেগেৰে উৰিব পৰা এবিধ পক্ষীৰ নাম ক হাতী ছাৰ হাতী কি হাতী ঐ জধামূৰ্খ হাতী উৰিব পাৰে নেকি তোৰ বাপেৰে কি কৰে অ' ডকাইতি কৰে ছাৰ ডকাইটি মোৰ দেউতাৰ মা তাৰ কেছ কেইবাখনো চলি আছে হে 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 তোমাৰ লগত মই অথনিৰ পৰা এনেই ধেমালিহে কৰি আছিলোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকে লিখি লোৱা হাতীয়ে আটাইতকৈ বেগেৰে উৰিব পাৰে